नमस्कार बंधुबान्धवीसকল আপোনালোকক এডুকেশন ভৰ অসম চেনেলটোলৈ প্ৰথমতে স্বাগতম জনাইছো। অসম চৰকাৰৰ চাকৰি 1,00,000 চাকৰি দিব অসম চৰকাৰে 2022ৰ মাৰ্চ মাহৰ পূৰ্বে আৰু এই পদবিলাক যে মুকলি হ'ব এইবিলাকক লৈ বিশেষ এটা খবৰ বৰ্তমান শুনিব পোৱা গৈছে যে SSCৰ দৰে এটা পৰীক্ষাৰ জৰিয়তে সকলোবিলাক নিযুক্তি হ'ব নেকি। তো এই ভিডিঅটোত আমি আলোচনা কৰিম কেনেকুৱা ধৰণৰ হ'ব পাৰে। আহক ভিডিঅটো আৰম্ভ কৰোঁ। আগন্তুক পৰীক্ষা যেনেকুৱাই নহওক মুঠতে এটা পৰীক্ষা হ'ব আৰু তাৰ কাৰণে আপোনালোকে PDF কিতাপ যদি কিনিব বিচাৰে 5,000 বা 10,000 25,000 এনেকুৱা ধৰণৰ অসম জিকেৰ অন্যান্য জিকেৰ PDF কিতাপ লাভ কৰিব আমাৰ ৱেবছাইট assamjkpdf.comত। ডেছক্ৰিপশ্যনত সকলোবিলাক লিংক দিছোঁ, আপোনালোকে চাই ল'ব। তো ইতিমধ্যে বিভিন্ন ডিপাৰ্টমেণ্টলৈকে নোটিচ পঠোৱা হৈছে যে তেওঁলোকৰ কিমান খালী পোষ্ট আছে আৰু সেই নোটিচ এখন মই আপোনালোকক ইয়াৰ আগৰ ভিডিঅ' এটাত দেখুৱাইছিলোঁ। অসম পুলিচৰ সকলো জিলালৈকে যি নোটিচ পঠিয়াইছিলে সেইখন মই আপোনালোকক আকৌ দেখুৱাই দিওঁ। তো এইখন আছিলে নোটিচখন আৰু ইয়াতে কোৱা হৈছে যে 27 মে 2021ৰ আগতেই হেড অফিচত ইনফৰ্ম কৰিব লাগিব কিমান ভেকেঞ্চি আছে, কি কি ৰেংকত বা কি কি পদত ভেকেঞ্চি আছে। আৰু ইয়াতে আমাৰ অসমৰ বিত্তমন্ত্ৰী ডাঙৰীয়া দেৱে, অজন্তা নেওগ বাইদেৱে ঘোষণা কৰিছে এই কথাটো তেওঁৰ ফেচবুক পেজৰ যোগেদি যে এসপ্তাহৰ ভিতৰতে সকলোবিলাক বিভাগে কেনেকুৱা ধৰণৰ পদ খালী হৈ আছে সেইবিলাকৰ তথ্য জমা দিব লাগিব তেওঁলোকৰ হাতত। তো ইতিমধ্যে যথেষ্টখিনি আগবাঢ়িছে এই ক্ষেত্ৰত। শিক্ষা বিভাগলৈকে বা অন্যান্য বিভাগলৈকেও এনেকুৱা ধৰণৰ নোটিচ ইতিমধ্যে প্ৰেৰণ কৰিছে আৰু কম দিনৰ ভিতৰত 27 মে'ত যি নোটিচ জমা দিব মেইন এই যিখন কমিটি আছে ইয়াতে, তাৰপাছত আমি গম পাম কোন বিভাগত কিমান ভেকেঞ্চি আহিব। আৰু ইয়াতে আটাইতকৈ ডাঙৰ প্ৰশ্নটো হৈছে বৰ্তমান এই যে ভেকেঞ্চিবিলাক আহিব এটা পৰীক্ষাৰে সম্ভৱ হ'বনে। তো হ'ব বহু ক্ষেত্ৰত, কিন্তু ইয়াতে কিছুমান পইণ্ট থাকিব যেনে অসম পুলিচৰ কনষ্টেবলৰ ক্ষেত্ৰত আপোনালোকে চাবলৈকে গ'লে তাতে মাথো এটা পৰীক্ষাৰে নহ'ব। তো তাতেতো ফিজিকেলটো লাগিবই, তাৰ কাৰণে এক্সট্ৰা পৰীক্ষাৰ প্ৰয়োজন হ'ব। তো ইয়াতে আমি চাবলৈকে গ'লে যিখিনি ফিজিকেল এফিচিয়েঞ্চি টেষ্টৰ প্ৰয়োজন আছে সেইখিনিক নিশ্চয় ছেপাৰেট কৰা হ'ব আৰু যিখিনি গ্ৰেড ফ'ৰৰ আছে তাৰ কাৰণে হয়তো এক্সামৰ লেভেলটো অকণমান বেলেগ হ'ব, তেনেকুৱা ধৰণৰ হ'ব পাৰে। তো কিন্তু সেইটো পিছত দেখা যাব। যদি এটাই পৰীক্ষা হয় গোটেইকেইটা ডিপাৰ্টমেণ্টৰ কাৰণে তেনেহ'লে কিন্তু অসম পুলিচৰ বা যিখিনি ফিজিকেল এফিচিয়েঞ্চিৰ প্ৰয়োজন আছে সেইখিনি কিন্তু আপোনালোকে দিবই লাগিব, সেইখিনি এৰাই চলিব নোৱাৰে। তো তাৰোপৰি লিখিত পৰীক্ষাটো সকলোৱে দিব লাগিব। হয়তো যিখিনি এই কনষ্টেবল বা তেনেকুৱা ধৰণৰ পদ আছে সেইখিনিৰ প্ৰথমতে ফিজিকেল এফিচিয়েঞ্চি টেষ্টটো হয়, তাৰপাছত ৰিটেন টেষ্টটো হ'ব পাৰে আৰু বাকী যিবোৰ পদ আছে যেনে জুনিয়ৰ এচিষ্টেণ্ট, গ্ৰেড ফ'ৰ এইবিলাক পদৰ কাৰণে এটা পৰীক্ষাৰে সম্ভৱ হ'ব পাৰে। তথাপি এটা কথা ভাবোঁ, যেনেকৈ SSCত CHSL, CGL, তেনেকৈ ডিফেন্সৰ কাৰণে SI বা তেনেকুৱা পোষ্টৰ কাৰণে CPU আছে আৰু মেট্ৰিক পাছসকলৰ বাবে MTS আছে, ঠিক তেনেকৈ হয়তো অসমতো ভাগ হ'ব পাৰে, তিনিটা চাৰিটা তেনেকুৱা ভাগ হ'ব পাৰে। যেনে ইঞ্জিনিয়াৰ পদবিলাকৰ কাৰণে এক্সট্ৰা এটা পদ, SSCৰ যেনেকৈ জুনিয়ৰ ইঞ্জিনিয়াৰৰ পৰীক্ষা আছে, তো তেনেকুৱাকৈ যিখিনি গ্ৰেজুৱেশ্যন লাগে যিখিনি পোষ্টত সেইখিনিৰ কাৰণে CGL টাইপ হ'ব পৰীক্ষা। তো এইবোৰ জাষ্ট এটা অনুমানিক কোৱা হৈছে যিটো বৰ্তমান আমাৰ ভাৰতবৰ্ষত চলি আছে, SSCৰ ক্ষেত্ৰতে হওক, বেংকৰ ক্ষেত্ৰতে হওক, ৰেলৱেৰ ক্ষেত্ৰতে হওক, তেনেকুৱা ধৰণৰ অনুমানিক এটা আপোনালোকৰ আগত দাঙি ধৰিছোঁ আৰু নিশ্চয় তেনেকুৱা ধৰণৰে হ'ব যদি মহোদয়ে হিমন্ত বিশ্ব শৰ্মা ছাৰে এই ক্ষেত্ৰত সোনকালে আগভাগ লয় আৰু তেওঁৰ যিটো কথা কৈছে দুদিন আগতে সাংবাদিকৰ আগত, সেইমতে চাবলৈকে গ'লে যদি ইমানখিনি নিবনুৱাক সোনকালে সংস্থাপন দিয়াৰ ব্যৱস্থা তেওঁলোকে কৰে তেনেহ'লে নিশ্চয় তেনেকুৱা ধৰণৰকৈ পৰীক্ষা পাতিব লাগিব। কিন্তু তাতে স্তৰটো মই আপোনালোকক কৈছোঁৱেই, যেনে 8 পাছৰ কাৰণে এটা বেলেগ স্তৰ পৰীক্ষা হ'ব, সকলো ডিপাৰ্টমেণ্টৰ ধৰি লওক পোষ্টবিলাক একলগ কৰিব, ধৰি লওক ইয়াতে ইৰিগেশ্যন আছে বা ইয়াতে আছে এগ্ৰিকালচাৰ, ভেটেনেৰী, এইবিলাকৰ গ্ৰেড ফ'ৰৰ কাৰণে আপুনি গ্ৰেড ফ'ৰ এটা পদৰ কাৰণে ধৰি লওক পৰীক্ষা দিছে, আপুনি যিকোনো এটা ডিপাৰ্টমেণ্টত চিলেক্ট হৈ যাব পাৰে। কিন্তু প্ৰত্যেক ডিপাৰ্টমেণ্টে এক্সট্ৰা এক্সট্ৰাকৈ পৰীক্ষাটো নাপাতে। ঠিক তেনেকৈ জুনিয়ৰ এচিষ্টেণ্টৰ বিভিন্ন ডিপাৰ্টমেণ্টৰ পদ আছে, এতিয়া যেনে হোম এণ্ড পলিটিকেল, এনিমেল হাজবেণ্ডৰী, ভেটেনেৰী, এগ্ৰিকালচাৰতো আছে, ইৰিগেশ্যনৰো আছে জুনিয়ৰ এচিষ্টেণ্টৰ পোষ্ট। তো এইবিলাক পদৰ কাৰণে জুনিয়ৰ এচিষ্টেণ্টৰ কাৰণে এটা গোটেই অসমৰ যিমান বিভাগ আছে এই সকলোবিলাকৰ মিলাই এটা পৰীক্ষা হ'ব পাৰে। তো এনেকুৱা হ'লে যথেষ্টখিনি সুবিধা হ'ব, কম দিনৰ ভিতৰতে সংস্থাপন দিব পাৰিব। কিন্তু যদি প্ৰত্যেকটো ডিপাৰ্টমেণ্টে নিজা নিজাকৈ পৰীক্ষা পাতিবলৈ তেনেহ'লে সম্ভৱ নহয়। যিমানখিনি ডিপাৰ্টমেণ্ট আছে এই ডিপাৰ্টমেণ্টৰ যদি প্ৰত্যেক ৰবিবাৰ বা শনিবাৰেও পৰীক্ষা পাতে প্ৰায় বছৰটোৱে লাগি যাব বুলি ক'ব পাৰি আৰু আপোনালোকে গমে পায় এই ক্ষেত্ৰত যথেষ্টখিনি খৰচো আহি পৰিব। তো তেনেক্ষেত্ৰত যদি হিমন্ত বিশ্ব শৰ্মা ছাৰে এইটো আগভাগ লয় যে গোটেই অসমৰ ডিপাৰ্টমেণ্টৰ গ্ৰেড থ্ৰীৰ কাৰণে বেলেগকৈ, গ্ৰেড ফ'ৰৰ কাৰণে বেলেগকৈ, ইঞ্জিনিয়াৰৰ কাৰণে বেলেগকৈ, তেনেহ'লে যথেষ্ট ভাল হ'ব সকলোৰে কাৰণে। কিন্তু পৰীক্ষা বা ৰিক্ৰুটমেণ্টৰ ক্ষেত্ৰত যিটো প্ৰয়োজন সেইটো হ'বই
অথবা পার্সোনেল ইন্টারভিউ হব অথবা রিটন টেস্ট হব লগতে ফিজিক্যাল এফিসিয়েন্সি টেস্ট অনুষ্ঠিত হব। তো ইয়ার কারণে আপনাদের আমার পিডিএফ কিতাব এখন কিনে লব, অসম বুরঞ্জি অসম জিকে 2000 প্রশ্ন উত্তর আছে, মাথো 50 টাকাত পাব, অসমিয়াতো পাব, ইংরেজিতো পাব। তো আগন্তুক এগ্রিকালচার বা তেনেকুয়া ধরনের পরীক্ষা সকলোরে কারণে মিলাই যখন কিতাব আছে 25,000 প্রশ্ন উত্তর সেইখান আপনাদের কিনে লব পারে। ইয়াতে অসম জিকে মেথস রিজনিং সকলো পাব মাথো 300 টাকাত, সকলবিলাক আমার ওয়েবসাইট আসাম জিকে pdf.com পাব। তো লগতে আপনাদের মতামত আগবাব কমেন্টত। ধন্যবাদ।